নগৰবৰ ইতি চৌধুৰী আজি বহুজনৰ অভাৱে আদৰ্শ হৈছে। শিক্ষিত উদ্যমী যুৱতীগৰাকীয়ে নটা বছৰে সুন্দৰকৈ চলাই আহিছে পিতৃ ব্যৱসায়। পিতৃ বিয়োগৰ পিছত ঘৰ আৰু ব্যৱসায় সুন্দৰকৈ চম্ভালিছে ইতিয়ে। নগৰবৰ বজাৰৰ মাজত দিনৰ দিনটো কষ্টেৰে পাৰ কৰে দোকানৰ কামত বৃদ্ধ মাতৃকো ধৰে আলপৈচান। বিয়া পাতি দিলে দুজনীকৈ বায়েক আৰু এজনী ভনীয়েককো। অধিক জনাব আমাৰ সাংবাদিক সঞ্জীৱ কুমাৰ দাসে। নৱবৰ্ষৰ প্ৰাক্ষণত আমি নিউজ লাইভৰ দৰ্শকসকলক পৰিচয় কৰাই দিম এগৰাকী দুৰ্দান্ত সাহসী স্বাৱলম্বী যুৱতীৰ সৈতে, শিক্ষিতা যুৱতী, নাম ইতি চৌধুৰী। মই বৰ্তমান উপস্থিত আছোঁ ইয়াৰ নগৰবেৰা বজাৰৰ মাজভাগত। ইতি চৌধুৰী, ইতি চৌধুৰী এখন সৰু দোকানেৰে চলাই আহিছে পৰিয়াল। ইতি চৌধুৰীৰ পৰা আমি পোনে পোনে জানিব বিচাৰিম। ইতি, হেপী নিউ ইয়াৰ। হেপী নিউ ইয়াৰ। নমস্কাৰ, মোৰ নাম ইতি চৌধুৰী। মই সৰু দোকান কৰি চলাই আছোঁ। মোক যদি কিবা সুবিধা চৰকাৰৰ পৰা দিয়ে মই সন্তুষ্ট হ'ম। ঘৰত কোন কোন আছে? মায়ে আছে আৰু মায়ে আৰু মই তিনিটা বাইদেউ বিয়া হৈছে। এটা ভণ্টি বিয়া দিছোঁ মই আৰু দুটা বাইদেউ বিয়া হৈছে। এতিয়া কেনে দোকানৰ চলাই আছে? কোন রকম আর দুই তিনশকে বেচা কিনে হয়, চলে আছে। কোনো পড়াপাতি? তোমার পড়াপাতি? মোর ফোর সেমিস্টার লগত ফোর্থ ডিগ্রি কমপ্লিট করবা নাই, মার অসুখ আছিল কারণে। এতিয়া কেনে দোকানখনে চলে না তোমার পরিয়ালটো? কোনো রকম চলে, আটা নাটা নাকি? মানে কিবা সা সুবিধা আজিলে কি নাই? পা নাই সরকারের পৰা সা সুবিধা পালে মনে অল্প ভালো হলো, দয়া লাগে। কি কবা, বহুতো যুবক যুবতী চাকরি বিচারি বাহিরলৈ যায়। মই তো যাবা নোৱাৰো নাগে। তুমি কি কবা সেই সকললে? কি কবা যিসকলে চাকরি পোৱা নাই এতিয়ালৈকে? কি কবা তেওঁলোক ব্যৱসায়ৰে চলিব পাৰিনে? ব্যৱসায়তে চলিব পাৰি, মানুহে তো কম পইচাৰে তো চলিব পাৰি, কিন্তু বেছি পইচাত তো চলিব নোৱাৰি। ইতি চৌধুৰীয়ে দেখুৱাইছে নিঃসন্দেহে এক আদৰ্শ, নৱবৰ্ষৰ প্ৰাক্ষণত বিয়পাইছে এক আশাৰ বাৰ্তা। ইতি চৌধুৰী নগৰবেৰাৰ এনেধৰণেৰে সৰু দোকানখনেৰে চম্ভালি আছে, নিজৰ পৰিয়ালটো প্ৰতিপাল কৰি আছে মাতৃ আৰু ইতি চৌধুৰী। আমি ইতি চৌধুৰী হয় কেতিয়াবা যদি চাউলৰ বস্তা, কেতিয়াবা দালিৰ বস্তা, কেতিয়াবা চেনীৰ বস্তা লয় কান্ধত, মূৰত ইতি চৌধুৰী লাজ নাই, কিয়নো ইয়াত তেওঁ বুজি পায় ডিগনিটি অৱ লেবাৰ। হয় ক'বই লাগিব, ইতি চৌধুৰী এনেকৈ চলাই আছে, চাউলৰ বস্তা, দালিৰ বস্তা সকলোবোৰ আছে। ইতি চৌধুৰী অত্যন্ত সাহসী, দুৰ্দান্ত সাহসেৰে চলাই গৈছে, মনোবল আছে। দাদা অলপ কাষলৈ আহিব, মই আৰু এজনৰ পৰা জানিব বিচাৰিম। কি ক'ব, এগৰাকী ছোৱালীয়ে খুব ধুনীয়াকৈ দোকানখন চলাই আনিছে। মই ইয়াত কি ক'ম আৰু, মানে ছোৱালীটো দোকানটো কোনো চলাই আছে আৰু কি শুকোৱা সুবিধাৰ মাজত, তাৰমানে দোকানখন সিমান এটা বিক্ৰীও নহয়, তেনেকুৱা ভাৱে চলি আছে আৰু কি। আজিলৈকে কিবা সুবিধা পোৱা নাই? আপুনি কি ক'ব? কিবা সুবিধা একো পোৱা নাই, পাওঁ নাই, একো পাওঁ নাই। এইখন সৰু দোকানেৰে এতিয়া হেনো নিজৰ ভনীয়েকক বিয়া পৰ্যন্ত দিছে, দুজনীকৈ বাইদেউ আৰু এজনী ভনীয়েকক বিয়া পৰ্যন্ত দিছে ইতি চৌধুৰী। এতিয়া মাক আৰু ইতি চৌধুৰী দুজনীয়া পৰিয়াল আৰু অলপ জানিব বিচাৰিম। ভাল লাগে, সুন্দৰকৈ নিয়াৰিকৈ চলাই গৈছে দোকানখন। পিছে ইতিয়ে বিচাৰে কিবা চৰকাৰী সুবিধা, যদি কিবা ব্যৱসায় সম্প্ৰসাৰণৰ বাবে এটা পেকেজ পায় ইতিয়ে, তেনেহ'লে ইতিৰ ব্যৱসায় হয়তো আৰু সম্প্ৰসাৰিত হ'ব। নগৰবাৰ এইখন দোকানেৰে ইতিয়ে বৃদ্ধা মাতৃক চলাই আহিছে। বৃদ্ধা মাতৃৰ অসুস্থ হোৱা সময়ত কিছু জটিলতা নামিছিলে, পঢ়া সামৰিবলগীয়া হ'ল, বিএ ফোৰ্থ ছেমলৈকে গৈছিলে। ইতিয়ে অধ্যয়নৰ সমান্তৰালকৈ ইতিয়ে চলাই গৈছে নিজৰ ব্যৱসায়। ব্যৱসায় ক'বই লাগিব, পিতৃয়ে, আমি জানিব পাৰিছোঁ পিতৃ নবছৰৰ পূৰ্বে বিয়োগ ঘটিছিলে। তোমাৰ ব্যৱসায় কিমান দিনৰ পৰা চলি আছে? ব্যৱসায়টো 15-16 বছৰ পৰা চলি আছে, কিন্তু দেউতা মাৰাৰ পৰা 9 বছৰ পৰা নিজে আৰু মায়ে চলি আছোঁ। মই মায়েতো সেনে নহয়, একলাই ধৰিব দিলে, মায়েতো খালি নামহে, নামৰ নিচিনা মায়ে এক হাত পা মাৰ পিৰিলে, এক হাত পা অতি দুখেৰে চলাই আছে। ধন্যবাদ জনাইছোঁ।